হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 HSLC ITI পাছ প্ৰাইভেট জবছ। তো যোনসকলে মেট্ৰিক পাছ কৰিলে বা ITI পাছ কৰি ঘৰতে বহি আছে তেওঁলোকে যদি প্ৰাইভেট জব কৰিব বিচাৰে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি ইয়াতে মেট্ৰিক পাছ আৰু ITI ডিগ্ৰী পাছ কেণ্ডিডেটসকলৰ পোষ্ট লৈ আহিছোঁ। ইয়াতে আপোনালোকক যথেষ্ট পৰিমাণৰ ভাল চেলাৰী লগতে থকা আৰু খোৱাটো ফ্ৰী দিয়া হ'ব। আজি 1 নম্বৰ পোষ্টটো হৈছে ফেকাল্টি ফৰ ডিপ্ল'মা চিভিল, ডিপ্ল'মা মেকানিকেল, ডিপ্ল'মা ইলেক্ট্ৰিকেল এট আছাম ITI বামুণী মৈদাম। তো এই পোষ্টটো মুকলি কৰা হৈছে অসমৰ ITI বামুণী মৈদামত। ইয়াতে আপোনালোকৰ ডিপ্ল'মা চিভিল, ডিপ্ল'মা মেকানিকেল আৰু ডিপ্ল'মা ইলেক্ট্ৰিকেলৰ বিভাগত পোষ্ট মুকলি কৰিছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লাৰ্জ ইম্পৰ্টাৰ অফ বিটুমিন ইন ইণ্ডিয়া হেজ এ মেনুফেকচাৰিং প্লেন ইন ৰঙিয়া আছাম ৰিকুৱাৰ্ছ প্লেন হেড গুৱাহাটী ফ্ৰম বিটুমিন ইণ্ডাষ্ট্ৰী। তো এই পোষ্টটো মুকলি কৰা হৈছে বিটুমিন ইণ্ডাষ্ট্ৰী ফালৰ পৰা। ৰঙিয়াত এই পোষ্টটো মুকলি কৰা হৈছে। ৰঙিয়াত যিটো বিটুমিন মেনুফেকচাৰিং প্লেণ্ট আছে সেই প্লেণ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্লেন হেডৰ কাৰণে পোষ্টটো মুকলি কৰিছে গুৱাহাটীত। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ থাকিব লাগিব বিটুমিন ইমেলুশ্যন এণ্ড কোল্ড মিক্স প্ৰডাকশ্যন, ষ্টক কিপিং, প্লেন মেনেজমেণ্ট, কোঅৰ্ডিনেশ্যন উইথ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। এইখিনিৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু আপোনালোকে ওচৰৰ পাজৰৰ যিসমূহ চহৰ হয় সেই চহৰত আপোনালোকে ট্ৰেভেল কৰিব লাগিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে যদি বিটুমিন ইণ্ডাষ্ট্ৰীত কাম কৰিব বিচাৰে ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা CV চেণ্ড কৰি দিব আৰু দুটাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7095036699 আনটো হৈছে 8008307733 এই নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াতে এটা ৱেবছাইটো দিয়া হৈছে। এই ৱেবছাইটত আপোনালোকে ক্ৰমত বা গুগলত এই ৱেবছাইটত ভিজিট কৰিও এই জবটোৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱান্টেড কোৱালিফাইড ছায়েন্স টিচাৰ গিনলন স্কুল এণ্ড এক্সেল অন টিউটৰিয়েল চাংলাং হেডকোৱাৰ্টাৰ অৰুণাচল প্ৰদেশ ইনভাইটেড এপ্লিকেশ্যন ফৰ কোৱালিফাইড ছায়েন্স টিচাৰ ইন দ্য ফলোয়িং ছাবজেক্ট। তো এই পোষ্টটো মুকলি কৰা হৈছে অৰুণাচল প্ৰদেশত থকা গিনলন স্কুলৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ ছায়েন্স টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। মেথমেটিক্স, ফিজিক্স, কেমেষ্ট্ৰি এইসমূহ পঢ়াব পৰাকৈ ছায়েন্সৰ টিচাৰ বিচৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। কোৱালিফিকেশ্যন BSc MSc ইন মেথমেটিক্স, ফিজিক্স এণ্ড কেমেষ্ট্ৰি বিচাৰিছে। লগতে 1 বছৰ প্লাছ 1 বছৰতকৈ অধিক টিচিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, মানে পঢ়ুৱা এক্সপিৰিয়েঞ্চ বিচাৰিছে। এট্ৰেক্টিভ চেলাৰী প্লাছ ফ্ৰী একমেণ্ডেশ্যন, যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী লগতে থকা খোৱা আপোনালোকক ফ্ৰী দিয়া হ'ব। কণ্টেক্ট নম্বৰ দিয়া হৈছে। যদি কোনোবাই অৰুণাচল প্ৰদেশত ছায়েন্সৰ টিচাৰৰ বিভাগত জব কৰিব বিচাৰে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9774183438 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব।
লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কেমিষ্ট্ৰি ফেকাল্টি ওয়েন্টেড ইটানগৰ ৰেপুটেড কোচিং ইনষ্টিটিউট এই পোষ্টটো মুকলি কৰা হৈছে ইটানগৰত থকা ৰেপুটেড কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা ইয়াতে আপোনালোকে কেমিষ্ট্ৰি পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে ফ্ৰী ফুডিং এণ্ড লোডিং দিয়া হ'ব থকা আৰু খোৱা ফি দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 8876805841 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড চিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱাৰ্ড 1 BE BTech Civil for Consultancy Firm at গুৱাহাটী এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী এখন কনসালটেন্সি ফাৰ্মৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ BE BTech Civil ক্যান্ডিডেট বিচৰা হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা আৰু ৰিসেন্ট পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি 3 দিনৰ ভিতৰত এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱাৰ্ড ৰিটায়াৰ্ড পাৰসন হোম মেকাৰ্স ফ্লেক্সিবল টাইমিং ফৰ পাৰ্ট টাইম এণ্ড ফুল টাইম ইন গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা ইয়াতে আপোনালোকে পাৰ্ট টাইম আৰু ফুল টাইম দুইটা অপচন এভেইলেবল আছে আপোনালোকে যোনটো অপচনতে কৰিব বিচাৰে কৰিব পাৰিব আৰু ইয়াৰ কাৰণে যোনসকল ৰিটায়াৰ্ড পাৰসন হোম মেকাৰ্স হাউসৱাইফ তো সেইসকলে আবেদন কৰিব পাৰিব ফ্লেক্সিবল টাইমিং ঘৰতে থাকি আপোনালোকে এই জবটো কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 8638155116 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি আবেদন কৰি ল'ব পাৰিব তো পোষ্টটো আবেদন কৰাৰ আগত ভালদৰে আপোনালোকে ভেৰিফাই কৰি ল'ব আৰু এই পোষ্টটো কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব বা কেনেকুৱা ধৰণৰ কি কাম এটো কিমান টকাকৈ দৰমহা দিয়া হ'ব তো সকলোখিনি আপোনালোকে যদি ভালদৰে জানি ল'ব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডাইৰেক্ট পোষ্টিং সিকিউৰিটি গাৰ্ড তো এই পোষ্টটো মুকলি কৰা হৈছে সিকিউৰিটি গাৰ্ডৰ বিভাগত এটা আপোনালোকৰ ডাইৰেক্ট পোষ্টিং কৰা হ'ব কোনো ধৰণৰ ৱাক ইন ইন্টাৰভিউ দিব নালাগে ডাইৰেক্ট পোষ্টিং কৰিব পাৰিব ইয়াৰ কাৰণে আপোনাক স্যালাৰি দিয়া হ'ব 11000 টকা প্লাস একমেন্ডেশন ফি থকা আৰু খোৱাটো আপোনালোকক ফি দিয়া হ'ব ইয়াৰ লগতে ওয়্যাৰহাউস আৰু কনষ্ট্ৰাকচনৰ বিভাগতো পোষ্ট মুকলি কৰিছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9706773194 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ান্টেড HSLC পাস অফিস পিয়ন তো এই পোষ্টটো মুকলি কৰা হৈছে অফিস পিয়নৰ বিভাগত আৰু ইয়াৰ কাৰণে মেট্ৰিক পাস হলে আবেদন কৰিব পাৰিব যদি কোনোবা মেট্ৰিক পাস কৰি ঘৰতে বহি আছে জব বিচাৰি আছে অফিস পিয়নৰ এই পোষ্টটো যদি কৰিব বিচাৰে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে 7638055909 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
ইয়াৰ পিছৰ নেক্সট আজি 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিভিল ইঞ্জিনিয়াৰ ৰিকোয়াৰ্ড গুৱাহাটী তেজপুৰ বিশ্বনাথ চাৰিআলি তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী তেজপুৰ আৰু বিশ্বনাথ চাৰিআলি ফালৰ পৰা সিভিল ইঞ্জিনিয়াৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ লগতে একাউন্টেন্ট আৰু ডাটা এন্ট্ৰি বিভাগতো পোষ্ট মুকলি কৰা হৈছে তো বহুতে ডাটা এন্ট্ৰি পোষ্ট বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এটা ডাটা এন্ট্ৰি পোষ্ট মুকলি কৰা হৈছে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তিনটা লোকেশনত পোষ্ট কেটা মুকলি কৰা হৈছে গুৱাহাটী তেজপুৰ আৰু বিশ্বনাথ চাৰিআলি যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে আবেদন কৰি ল'ব ইয়াতে আপোনালোকক পোষ্ট কেটা কৰাৰ বাবদ স্যালাৰি দিয়া হ'ব 18500 ৰ পৰা 50000 টকা পৰ্যন্ত আপোনালোকক প্ৰতি মাহে দৰমহা দিয়া হ'ব ফ্ৰেছাৰ আৰু এক্সপেৰিয়েন্স দুই সকল ক্যান্ডিডেটে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে কন্টাক্ট নম্বৰ দিয়া হৈছে 6002361477 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহাকালিলৈ